यूक्रेन के सुमी विश्वविद्यालय के छात्र ऋषिकेश डेका अब भी पूर्वी यूक्रेन में फंसे हुए हैं। असम के गोलाघाट के रहने वाले ऋषिकेश की सुरक्षा को लेकर घर वाले परेशान हैं। ऋषिकेश के माता पिता असम समेत केंद्र की सरकार से ऋषिकेश की सुरक्षा के लिए जल्द कदम उठाने की अपील की है। যিমানখিনি জানিব পাৰিছোঁ মহাসংকটত সিহঁতে আছে সকলো ছাইডৰ পৰা মানে এতিয়া এনেকুৱা অৱস্থা হৈছে বোলে বাহিৰতো ওলাব নোৱাৰি বাংগাৰতে থাকিব লাগে বেছি সময় আৰু খাদ্যৰ কথাটো বাৰু কি ক'ম আৰু এদিন দিনৰ হয়তো চলিব বুলি কৈছে এই সোধামতে আৰু দোকান পাতি সব বন্ধ চাপ্লাই নাই ৰেচন নাই কিবা নাই তাৰোপৰি মানে কাৰ্ডেও কাম কৰা নাই এ টি এম কাৰ্ডেও কাম নকৰে একো ট্ৰেঞ্জেক্ট কৰিব পৰা নাই এনেকুৱা এটা অৱস্থা ভয়ংকৰ পৰিস্থিতি এটাত আছে। আমি এটাই মানে আশা কৰোঁ কামনা কৰোঁ অসম চৰকাৰৰ থ্ৰুদি ভাৰত চৰকাৰকো মানে আমি এইটো জনাব বিচাৰোঁ যে যেনে তেনে অকল মোৰ ল'ৰাই নহওক তাৰ লগত থকা যিমানখিনি ভাৰতীয় সতীৰ্থ আছে এই গোটেইখিনিক যেনে তেনে যিমান সোনকালে পাৰে উদ্ধাৰ কৰাৰ এটা ব্যৱস্থা কৰিলে আমি অতি সুখী হ'ম। বহুত কষ্টত আছে খানা চানা এতিয়া শেষ হৈ আহিছে কেতিয়াবা বোমা বাৰুদ হৈ যায় মাজে মাজে বাংকাৰত গুচি যাব লাগে আৰু হেৰি আহিলে ওলাই আহিব লাগে এনেকুৱা আছে আৰু বহুত কষ্টত বহুত হেৰি কৰি আছে। মোৰ এইটোৱে মিনতি যাতে তাত যিখিনি ষ্টুডেণ্ট আছে গোটেই আটাইখিনিকে সিহঁতে সুকলমে হেৰি কৰি লৈ আহিব লাগে সুস্থ শৰীৰে সেইটোৱে মোৰ অসম চৰকাৰ আৰু ভাৰত চৰকাৰক এইটো মোৰ প্ৰাৰ্থনা মিনতি কৰিছোঁ অতি সোনকালে যাতে সিহঁতক সুস্থ শৰীৰে লৈ আহে। হিমন্ত বিশ্ব শৰ্মা ছাৰক অনুৰোধ কৰিছোঁ অতি সোনকালে যেন তেওঁ কিবা এটা সুব্যৱস্থা কৰি আমাৰ ষ্টুডেণ্টখিনিক সোনকালে লৈ আহে ঘৰলৈ।